Namaskar, studio my porimita, we muhutta, gurta purna, cover loisu, our punor, lockdown or gukona. COVID-19 or Poyabo Hong Kramon, Jarbabe, Chris Danway, Loidia Jose, punor lockdown, Ami muhutta, he cover Jonasu, punor lockdown or gukona. COVID-19 or Poyabo Hong Kramon, our actress Danway, Loidia Jose, punor lockdown, our Maharashtra, Dia Jose, a lockdown. বুধবাৰে মহাৰাষ্ট্ৰ চৰকাৰৰ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত আমি এই মুহূৰ্তত জনাই আছো পুনৰ লকডাউনৰ ঘোষণা কৰা হৈছে কোভিড-19ৰ যি ভয়াবহ সংক্ৰমণ যি কোভিড-19ৰ যি নতুন এটা ৰূপ আহিছে সেই ৰূপৰ যি ভয়াবহ সংক্ৰমণ হৈছে সংক্ৰমিতৰ সংখ্যা মহাৰাষ্ট্ৰত দিনক দিনে ভয়াবহভাৱে বৃদ্ধি পাবলৈ ধৰিছে যাৰ বাবে 31 জানুৱাৰী লৈ দিয়া হৈছে পুনৰ লকডাউন আমি এই মুহূৰ্তত এখন নোটিছ দেখুৱাই আছো এই নোটিছখন দিয়া হৈছে আৰু মহাৰাষ্ট্ৰ চৰকাৰৰ ফালৰ পৰা আৰু মহাৰাষ্ট্ৰত পূৰ্বেও দেখা পোৱা গৈছিল ভয়াবহভাৱে মহাৰাষ্ট্ৰতে কোভিড-19ে অতি ভয়াবহভাৱে সংক্ৰমণ হৈছিল সংক্ৰমণৰ সংখ্যা দিনক দিনে বৃদ্ধি পাইছিল কিন্তু পুনৰ কৰোনাৰ যিটো দ্বিতীয়টো ঢৌ দ্বিতীয়টো ঢৌয়ে পুনৰ মহাৰাষ্ট্ৰত অতি ভয়ংকৰভাৱে প্ৰভাৱ পেলাইছে আৰু দেখা পোৱা গৈছিল যে বিগত সময়ছোৱাত আৰু এই বৰ্ষতে ইখনৰ পিছত সিখনকৈ বিদেশী ৰাষ্ট্ৰৰ দ্বিতীয়টো কৰোনাৰ দ্বিতীয়টো ঢৌৰ প্ৰভাৱত পৰিছিল আৰু তাৰ পাছতে দেখা পোৱা গৈছে দ্বিতীয়টো ঢৌৰ প্ৰভাৱ পৰাৰ পাছতে তেওঁলোকে দিয়া হৈছিল তেওঁলোকৰ চৰকাৰৰ ফালৰ পৰা লকডাউন ঘোষণা কৰা হৈছিল কোনো ঠাইত নৈখ হাইন্ধ আইন জারি করা হয়েছিল হাইন্ধ আইন জারি করেছিল আর তার পাছতে এবার ভারতত মহারাষ্ট্র সরকারের গুরুত্বপূর্ণ সিদ্ধান্ত 31 জানুয়ারি লৈ বহাই দিয়া হয়েছে লকডাউন অর্থাৎ 31 জানুয়ারি লৈ দিয়া হয়েছে পুনর লকডাউন আর বিগত সময়ত করোনার প্রথমটো ঢৌতে দেখা পোৱা গৈছিল যে করোনার যে ভয়াবহ সংক্রমণ এই সংক্রমণ মহারাষ্ট্রত অতি ভয়াবহভাবে বৃদ্ধি পাইছিল বহু লোকর প্রাণ গৈছিল বহু লোক অসুস্থ হৈছিল বহু লোক করোনাত আক্রান্ত হৈছিল আৰু তাৰ পাছত দেখা পোৱা গৈছে এবাৰ দ্বিতীয়টো ঢৌৰ কবলত পৰিছে এবাৰ ভাৰতবাসী আৰু ভাৰতৰ এখন ৰাজ্যত দিয়া হৈছে পুনৰ লকডাউন আমি এই মুহূৰ্তত ইশান নিউজৰ দৰ্শকসকলৰ গেটাৰ্থে জনাই আছো কোভিড প্ৰটকলসমূহ সকলোৱে মানি চলক অন্যথা মহাৰাষ্ট্ৰৰ দৰে সন্মুখীন হ'ব লাগিব 31 জানুৱাৰীলৈ থাকিব এই লকডাউন পুনৰ লকডাউনৰ ঘোষণা পুনৰ জনাই থৈছো যে পুনৰ লকডাউনৰ ঘোষণা কৰা হৈছে য'ত মহাৰাষ্ট্ৰৰ চৰকাৰত ইয়াৰ পূৰ্বে প্ৰথমটো কৰোনাৰ ঢৌ দৃষ্টমান হৈ পৰিছিল মহাৰাষ্ট্ৰ আৰু তাৰ পাছত এইবাৰ পুনৰ দ্বিতীয়টো ঢৌৰ কবলত পৰিছে মহাৰাষ্ট্ৰ বিগত সময়ছোৱাত দেখা পোৱা গৈছিল মহাৰাষ্ট্ৰত যি কৰোনাৰ ভয়াবহ ঢৌ যি প্ৰভাৱ সেই প্ৰভাৱে ত্ৰস্তমান কৰি পেলাইছিল সমগ্ৰ ৰাজ্যখন আৰু লগে লগে তাৰ পাছতে বহু অনুষ্ঠান প্ৰতিষ্ঠান বুলিবলৈ নহয় সমগ্ৰ মহাৰাষ্ট্ৰতে লকডাউন দিয়াৰ পাছতে তাৰ পাছত এবাৰ কৰোনাৰ দ্বিতীয়টো ঢৌৱে প্ৰৱেশ কৰিছে মহাৰাষ্ট্ৰত আৰু এইবাৰ পুনৰ দিয়া হৈছে কৰোনাৰ বাবে তৃতীয়টো লকডাউনৰ ঘোষণা কৰা হৈছে 31 জানুৱাৰীলৈ বাহাল থাকিব এই লকডাউন পুনৰ কৈছো এয়া হাঁহিৰ কথা নহয় অথবা এয়া কোনো ওলাই কৰিবলগীয়া কথা নহয় কৰোনাৰ যিটো দ্বিতীয়টো ঢৌ অতি ভয়াবহভাৱে বিশ্বত পুনৰ পোখা মেলিছে পুনৰ কৈছো অতি ভয়াবহভাৱে পুনৰ পোখা মেলিছে ব্ৰিটেইনকে আদি কৰি কেইবাখনো বিদেশী ৰাষ্ট্ৰই য'ত লকডাউনৰ ঘোষণা কৰিছে তাৰ পাছতে এবাৰ ভাৰতৰ এখন ৰাজ্যত পুনৰ লকডাউন দিয়া হৈছে আমি জনাই আছো সেই খবৰ পুনৰ লকডাউনৰ ঘোষণা কোভিড-19ৰ ভয়াবহ সংক্ৰমণ যাৰ বাবে 31 জানুৱাৰীলৈ দিয়া হৈছে পুনৰ লকডাউন মহাৰাষ্ট্ৰ চৰকাৰে লৈছে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত এটা বৰ্ষ ধৰি যি কৰোনাৰ সংহাৰ সেই কৰোনাৰ সংহাৰৰ বিষয়ে নকৈ কোৱাৰ প্ৰয়োজন নাই গতিকে এই কৰোনাক লৈ কিন্তু কোনো হাঁহিৰ কথা নহয় ওলাই কৰিব লগা কথা নহয় প্ৰতিটো ষ্টেজতে কৰোনাৰ বৈশিষ্ট্য সলনি হৈছে কৰোনাই ৰূপ সলাইছে কাৰোবাৰ যদি জ্বৰ কাহ চৰ্দি গাৰ বিষ হৈছে আন কাৰোবাৰ কিন্তু চকুত খজুৱতি হৈছে বা অন্য ধৰণৰ কোনো সংক্ৰমণ হোৱাৰ কিছু আগজাননী দিছে বা কাৰোবাৰ চকুলৈকে চকুত
চকুৰ ৰোগটো ভুগা দেখিবলৈ পোৱা গৈছে কিছু লোকৰ অভিজ্ঞতা অৰ্থ আৰু কিছু কিছু বাৰ্তা আমি পাইছোঁ কিছু খবৰ আমি পাইছোঁ চকুটো সংক্ৰমিত হৈছে গতিকে এয়া কোনো সাধাৰণ কথা নহয় এয়া সঁচাকৈ অতি ভয়াৱহ ৰূপত কৰোণাৰ দ্বিতীয়টো ঢৌৱে প্ৰৱেশ কৰিছে ভাৰত কিন্তু বাচি যোৱা নাই বাঘা বাঘা ৰাষ্ট্ৰ বাচি নগ'ল ইংলেণ্ড ব্ৰিটেইনকে আদি কৰি বহু ৰাষ্ট্ৰত ইতিমধ্যে কৰোণাৰ বাবে যি দ্বিতীয়টো লকডাউন ইতিমধ্যে ঘোষণা কৰিছে তাৰ পাছত এইবাৰ ভাৰত কিন্তু বাচি নগ'ল ভাৰতৰ এখন ৰাজ্যত এইবাৰ পুনৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে দ্বিতীয়বাৰৰ বাবে সম্পূৰ্ণ এমাহ ধৰি অৰ্থাৎ আজি 30 তাৰিখৰ পৰা আজি বুধবাৰৰ পৰা অহা 31 জানুৱাৰী পৰ্যন্ত 2021ৰ 31 জানুৱাৰী পৰ্যন্ত লকডাউন দিয়া হৈছে কেতবোৰ নীতি নিৰ্দেশনা এই জাননীখনত লিখি দিয়া হৈছে কোভিড প্ৰটকল মানি চলিব লাগিব লকডাউনৰ পৰিপ্ৰেক্ষিতত কেনে সমস্যাৰ সৃষ্টি হৈছিল মানুহ বাহিৰলৈ ওলাব পৰা নাছিল বজাৰ সমাৰ ইত্যাদিকে আদি কৰি বিভিন্ন ক্ষেত্ৰত বিভিন্ন সমস্যাৰ সৃষ্টি হৈছিল দেশৰ আৰ্থিক ব্যৱস্থা অধুন্নতি ঘটিছিল অৰ্থাৎ আৰ্থিক ব্যৱস্থাৰ যি বিপৰ্যয় হৈছিল বুলি ক'ব লাগিব আৰু বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হৈছিল আমি বহু উৎসৱ পাৰ্বণ অনুষ্ঠিত কৰিব পৰা নাছিলোঁ বিয়া বাৰুৰ ক্ষেত্ৰতো বহুতো সমস্যাৰ সৃষ্টি হৈছিল দেখা পোৱা গৈছিল এটা বৰ্ষ ধৰি যি সমস্যাৰ সৃষ্টি হৈছিল এই সমস্যা কিন্তু কথা কিন্তু সকলোৱে জানে গতিকে এই দ্বিতীয়টো কৰোণাৰ ঢৌ কিন্তু এয়া সাধাৰণ কথা নহয় সকলো দৰ্শককে আমি এই মুহূৰ্তত কেৱল সজাগতাৰ বাবে আৰু সচেতনতাৰ বাবে এই বাতৰি পৰিৱেশন কৰিছোঁ এয়া ওলাই কৰিবলগীয়া কথা নহয় সজাগ সচেতন হওক সকলোৱে কোভিড প্ৰট'কলসমূহ মানি চলক আজি 30 তাৰিখ বৃহস্পতিবাৰ 31 ডিচেম্বৰ 31 ডিচেম্বৰৰ নিশা সকলোৱে যিহেতু নতুন বৰ্ষ উদযাপন কৰিবৰ বাবে 31 ডিচেম্বৰৰ নিশা সকলোৱে আনন্দ ফূৰ্তি কৰে কিন্তু আপোনাৰ বাবে আহি আছে 2021 চন গতিকে নৱবৰ্ষটো যাতে সুকলমে পাৰ হয় পুনৰ যাতে কোভিডৰ সংক্ৰমণে ভাৰতক প্ৰতিহত কৰিব নোৱাৰে বা ত্ৰস্তমান কৰিব নোৱাৰে তাৰ বাবে আপুনি সাজু থাকক কিয়নো আৰু তাৰ বাবে আপুনি মানি চলক কোভিডৰ যি প্ৰট'কলসমূহত মাত্ৰ 3টা নিয়ম আছে সামাজিক দূৰত্ব মানি চলা মাস্ক পৰিধান কৰা আৰু চেনিটাইজাৰ আপুনি ব্যৱহাৰ কৰক পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকক আপোনাৰ লগতে হাজাৰজন লোকৰ বা এজন লোকৰ সাৱধানতাই কিন্তু হাজাৰজন লোকৰ জীৱন বচাব পাৰে দেখা পোৱা গৈছে কোভিড-19 ইমানেই ভয়াৱহ যে আপোনাৰ যদি মধুমেহ নাইবা যদিহে আপুনি হৃদৰোগত আক্ৰান্ত নাইবা বিভিন্ন ধৰণৰ ৰোগ যিসমূহ ৰোগ ইতিমধ্যে উদাহৰণস্বৰূপে মই কেৱল 2টা কথাই ক'ব বিচাৰিছোঁ যিহেতু আপোনাৰ যদিহে মধুমেহ ৰোগ থাকে নাইবা যদিহে আপোনাৰ হৃদৰোগত আপুনি আক্ৰান্ত ৰোগী তেনে কোভিড-19 কিন্তু অতি ভয়াৱহভাৱে আপোনাৰ দেহত প্ৰভাৱ পেলাব পাৰে আপোনাৰ যি প্ৰভাৱে আপোনাৰ বা মানৱ জীৱনৰ বাবে অতি ভয়াৱহ হৈ পৰিব পাৰে আৰু এই কোভিড-19 হোৱাৰ মানে মৃত্যু নহয় কোভিড-19 হোৱা মানে মৃত্যু নহয় এই কথাও আমি জনাইছোঁ কিন্তু এটা কথা অতি গুৰুত্বপূৰ্ণ কোভিড-19ৰ যি সংহাৰ বা কোভিড-19 যি যিজন ব্যক্তিৰ গাত প্ৰৱেশ কৰে বা যিজন ব্যক্তি কোভিড-19ত আক্ৰান্ত হয় তেওঁৰ যদিহে দেহত অন্য কোনো ৰোগ থাকে তেন্তে সেই ৰোগসমূহৰ সমান্তৰালকৈ এই ৰোগটোৱে যেতিয়া আক্ৰমণ কৰিব তেতিয়া কিন্তু আপোনাৰ শৰীৰত অধিক বিৰূপ প্ৰভাৱ পেলাব পাৰে এনেসমূহ বহুতো উদাহৰণ ইতিমধ্যে আমি পাইছোঁ কোভিড-19ত বহু মহামনীষীৰ ইতিমধ্যে মহাপ্ৰয়াণ ঘটিছে কেইদিনমান পূৰ্বে আমাৰ ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া তেওঁ কোভিড-19ত আক্ৰান্ত হৈছিল তাৰ পাছতে কিন্তু তেওঁ শ্বাস প্ৰশ্বাস ৰোগজনিত ৰোগত আক্ৰান্ত হৈছিল আৰু সেই ৰোগে তেওঁৰ বাবে কাল হৈ পৰিছিল চিৰদিনৰ বাবে আমি তেওঁক হেৰুৱাই পেলালোঁ আৰু তাতোতকৈও আন এক গুৰুত্বপূৰ্ণ খবৰ আৰু বহু লোক এনেধৰণে আক্ৰান্ত হৈছে আৰু মৃত্যু হৈছে গতিকে এতিয়াৰে পৰা সকলো সজাগ সচেতন হওক এজনৰ সজাগতাই আৰু বহুতৰে জীৱন বচাব পাৰে যিহেতু 1 জানুৱাৰীৰ পৰা ৰাজ্যখনৰ বিদ্যালয়সমূহ খুলিব আৰু তাৰ বাবে ৰাজ্য চৰকাৰৰ ফালৰ পৰাও গাইডলাইন দিয়া হৈছে গতিকে যিসমূহ নীতি নিৰ্দেশনা দিয়া হৈছে সকলো নীতি নিৰ্দেশনা মানি চলক আপোনাৰ সন্তানটি বিদ্যালয়লৈ যাব 2021 চনৰ 1 জানুৱাৰীৰ দিনটোত আৰু এই বিদ্যালয়লৈ যোৱাৰ দিনা কিন্তু আপুনি যোৱাৰ দিনটো ধৰি যিমান দিনলৈকে আপোনাৰ কোভিডৰ সংহাৰ থাকে সিমান দিনলৈকে আপুনিও সজাগ সচেতনতাৰে আগবাঢ়ক যদিহে সজাগ সচেতন নহয় প্ৰতিটো কথাই যদি ওলাই বিৰূপ মন্তব্য কৰা হয় বা বিৰূপ দৃষ্টিৰে চোৱা হয় কিন্তু অতি ভয়াৱহভাৱে ভাৰতত প্ৰৱেশ ইতিমধ্যেই কৰিছে আৰু অসমতো প্ৰৱেশ যে নকৰিব সেই মানে নাই আৰু পুনৰ কৈছোঁ পুনৰ লকডাউনৰ ঘোষণা কোভিড-19ৰ ভয়াৱহ সংক্ৰমণ
যার বাবে 31 জানুয়ারিলৈ দিয়া হৈছে পুনৰ লকডাউন লকডাউন মানে হৈছে ৰাজ্যখনৰ বিদ্যালয় মহাবিদ্যালয়কে আদি কৰি সকলো অনুষ্ঠান প্ৰতিষ্ঠান বন্ধ থকাৰ লগতে কেৱল জৰুৰীকালীন সেৱাসমূহে খুলি দিয়া হ'ব আৰু নিৰ্দিষ্ট সময়ৰ বাবে খোলা থাকিব আৰু অসমতো যেতিয়া 31 ডিসেম্বৰ পালন কৰিব ৰাইজে বা জনসাধাৰণে গতিকে অসমতো এই কোভিড-19ক লৈ বহু ইতিমধ্যে নীতি নিৰ্দেশনা জারি করা হয়েছে গুৱাহাটী মহানগরীক লৈও জারি করা হয়েছে গতিকে এই সকল নীতি নির্দেশনা মানি চলক অন্যথা মহারাষ্ট্র যেদরে দিয়া হয়েছে দ্বিতীয়টো লকডাউন গতিকে পুনের আপনার বা অসমের বাবেও দ্বিতীয়টো লকডাউনের দিন আহিব পাৰে শঙ্কিত নহব সংশয়ত নুভুগিব আর সজাগ সচেতন হয়ে থাকক আপনার সজাগ সচেতনতায় বহু লোকর জীবন বচাব পাৰে আমি এই মুহূর্তত পুনের কৈছো লকডাউনের ঘোষণা করা হয়েছে মহারাষ্ট্র দিয়া হয়েছে পুনের লকডাউন বুধবারে মহারাষ্ট্র সরকারের গুরুত্বপূর্ণ সিদ্ধান্ত আর সবিশেষ আমি খন্তেক সময়ের পিছত জানাম আমার আমার সতীর্থ আহিব সতীর্থ সৈতে সংযুক্ত হম আমি কিন্তু তার প্রাক মুহূর্তত আমি জানাই থৈছো যে মহারাষ্ট্র যে কোভিড-19ৰ ভয়াবহ সংক্রমণ পূর্বেও হয়েছিল আর বর্তমানেও দ্বিতীয়টো ঢৌয়ে করোনার দ্বিতীয়টো ঢৌয়ে পুনের মহারাষ্ট্রকে আক্রমণ করেছে এক ভয়াবহ খবর বলে কব লাগিব কিন্তু সজাগ সচেতন হোক সজাগ সচেতনতাই কিন্তু জীবন বচাব পাৰে এই এই কথা চিরজন সকলে জানে আর ধ্রুব সত্য আর যদিহে কোভিড-19ে কোভিড-19ৰ যি সংহার এই সংহার কিন্তু ইতিমধ্যেই ভারতত প্রবেশ করেছে গতিকে আৰু যাতে হিপাই না যায় এই রোগে আৰু যাতে ভয়াবহ রূপ ধারণ নকরে তার বাবে সজাগ সচেতন হব লাগিব আমি জনসাধারণ লগতে মানি চলিব লাগিব কোভিড প্রটোকল সমূহ গতিকে এই সময় সাবধানতার সময় এই সময় সজাগতার সময় এই সময় সাফ চিকুণতার সময় এই সময় আমি কোভিডক প্রতিহত করার সময় মানব জাতি সকলোতকৈ উর্ধত গতিকে কোভিডক প্রতিহত করার ক্ষেত্রত মানব জাতির সহায় হব সর্বশ্রেষ্ঠ সহায় মানব জাতির সজাগ সচেতনতায় পরিষ্কার পরিচ্ছন্নতায় সমগ্র মানব জাতিক বচাব পাৰিব গতিকে মই পুনের কৈছো শঙ্কিত নহব ভয়ত বিতত নহব কেবল সাবধানতা সজাগতা অবলম্বন করক সামাজিক দূরত্ব মানি চলক মাস্ক পরিধান করক স্যানিটাইজার ব্যবহার করক মাত্র তিনিটা কোভিড প্রটোকল মানি চলক আর আপনার এই তিনিটা সজাগ সচেতনতায় কিন্তু এজন লোকে যদি সজাগ সচেতন হয় তেওঁৰ লগতে তেওঁৰ পৰিয়ালটো সজাগ সচেতন হব তেওঁৰ পৰিয়ালটোৰ সদস্যজন যদি সমাজলৈ ওলাই যায় সেই তেওঁক দেখি সেই সমাজৰ লোকসকলো সজাগ সচেতন হব গতিকে একাত্ৰিক্ৰমে সকলো সজাগ সচেতন হব যাৰ বাবে অসমত পুনৰ হিপাই নুঠিব কোভিড-19 আমি এই মুহূৰ্তত জনাইছো সেই গুৰুত্বপূৰ্ণ খবৰ এক ভয়াবহ ৰূপত কিন্তু ভাৰতত এবাৰ প্ৰৱেশ কৰিছে কোভিড-19ে যাৰ বাবে মহাৰাষ্ট্ৰ সরকারে এক গুরুত্বপূর্ণ সিদ্ধান্ত লৈছে আর কেনো তাত বর্তমান দিয়া হয়েছে পুনের লকডাউন আমি এই মুহূর্তত সতীর্থ প্রদীপ পবিত্র আরন্ধরা আহিছে আমি পবিত্র আরন্ধরা সহ সংযুক্ত হ পবিত্র পুনের লকডাউন দিয়া হয়েছে মহারাষ্ট্র সরকারের এক গুরুত্বপূর্ণ সিদ্ধান্ত তাকো 31 জানুয়ারি দিয়া হয়েছে পুনের লকডাউন কি কব কি তথ্য আছে আপনার ওর নতুন কোভিডৰ প্ৰতি এক ভয়ংকৰ ভাবুকি আহি পৰিছে বুলি আশংকা প্ৰকাশ কৰিছে দেশৰ ভাৰত চৰকাৰে আৰু ইয়াৰ বাবে 31 জানুৱাৰীলৈকে বৃদ্ধি কৰি দিয়া হৈছে লকডাউন অৰ্থাৎ 31 জানুৱাৰীলৈকে পুনৰ লকডাউন ঘোষণা কৰি দিয়া হৈছে মহাৰাষ্ট্ৰত এই কঠোৰ সিদ্ধান্ত ল'ব লগা হৈছে কেৱল মহাৰাষ্ট্ৰই নহয় দেশৰ কেইবাখনো ৰাজ্যত এনেধৰণৰ কঠোৰ সিদ্ধান্ত ল'ব লগা হৈছে উত্তৰাখণ্ড ৰাজ্য চৰকাৰে কালি ANI যোগে টুইট যোগে আমি গম পাইছোঁ যে উত্তৰাখণ্ডত পুনৰ বৃদ্ধি কৰা হৈছে কোভিডৰ নীতি নিয়মৰ প্ৰটকল অৰ্থাৎ তাতো 31 জানুৱাৰীলৈকে বৃদ্ধি কৰি দিয়া হৈছে কোভিডৰ নীতি নিয়ম হ'ব আমি আপোনালোকক এইকাৰণে জনাই আছোঁ যে আপোনালোকে ভয় নাখাব কিন্তু কোভিডৰ প্ৰটকলসমূহ আপোনালোকে নিঃসন্দেহে পালন কৰিবই লাগিব অৰ্থাৎ পুনৰ ভয়ংকৰ ৰূপত যে ভাৰতত নতুন কৰোণা আহিব পাৰে তাৰ প্ৰতি এতিয়া ভাৰত চৰকাৰ সজাগ আৰু সচেতনমূলক হ'বৰ বাবে এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে পুনৰ লকডাউনৰ ঘোষণা আহি পৰিছে অৰ্থাৎ মহাৰাষ্ট্ৰত 31 জানুৱাৰীলৈকে পুনৰ বৃদ্ধি কৰা হৈছে বুধবাৰে মহাৰাষ্ট্ৰ চৰকাৰে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে অৰ্থাৎ আজি এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে আমি আপোনালোকক জনাই আছোঁ যে ইতিমধ্যে বিশ্বৰ কেইবাখনো দেশত নতুন কৰোণাই হাহাকাৰ লগাই দিছে ব্ৰিটেইনৰ পৰা উদ্ভৱ হোৱা এই নতুন কৰোণাই ইতিমধ্যে একেদিনাই ছখনকৈ দেশলৈ বিয়পি পৰিছিল ইটালি ফ্ৰান্স জাৰ্মানি বেলজিয়াম নেডাৰলেণ্ড আদি বিভিন্ন দেশলৈ একেদিনাই বিয়পিছিল যাৰ বাবে ব্ৰিটেইনৰ পৰা সমগ্ৰ বিশ্বলৈকে বিমান আন্তঃৰাষ্ট্ৰীয় যিসমূহ বিমান আছে বিমান চলাচলত নিষেধ কৰা হৈছে ভাৰত চৰকাৰেও এনেধৰণৰ কঠোৰ সিদ্ধান্ত লৈছে
22 ডিসেম্বৰ পৰা 31 ডিসেম্বৰ লৈকে এনে অৰ্থাৎ এটা সপ্তাহ জোৰা বিমান চলাচলত ব্ৰিটেইনৰ পৰা নিষিদ্ধ কৰা আছে আৰু তাৰ পূৰ্বে জি হকল ভাৰতলৈ আহিছিল 22 ডিসেম্বৰ পূৰ্বে জি হকল ভাৰতলৈ আহিছিল অৰ্থাৎ প্ৰবাসী লোক বা জি হক যে ব্ৰিটেইনৰ বাহ কৰে তেওঁলোক ভাৰতলৈ আহিছিল কিন্তু সেই হকল স্ক্ৰিনিং কৰা হৈছে ইতিমধ্যে আমি যিমান দূৰ গম পাইছোঁ যে গোলাঘাটৰ এটা দম্পতি আৰু যোৰহাটৰ এহাল দম্পতি তেওঁলোক বাহিৰৰ ব্ৰিটেইনলৈ গৈছিল তাৰপিছত তেওঁলোক অসমলৈ ঘূৰি আহিল আৰু এতিয়া তেওঁলোকৰ দেহত কভিডৰ কিছু লক্ষণ দেখা গৈছে আৰু সেয়েহে তেওঁলোকক ইতিমধ্যে পৰীক্ষা নিৰীক্ষা কৰিছে যাবতীয় যিধৰণে চোৱাব ল'ব লাগে বা অন্যান্য যিসকল কৰোণা টেষ্ট আছে কৰোণা ধৰা পৰিবৰ কাৰণে যিসমূহ পৰীক্ষা নিৰীক্ষা কৰিব লাগে পৰীক্ষা নিৰীক্ষাসমূহ কৰি থকা আছে আৰু তেওঁলোকক আছুতীয়াকৈ ৰখা আছে যদি তেওঁলোকৰ গাত বা তেওঁলোকৰ শৰীৰত যদি কভিডৰ লক্ষণ দেখা দিয়ে তেতিয়াহ'লে তেওঁলোকে স্বাস্থ্য বিভাগে বিহিত ব্যৱস্থা ল'ব অৰ্থাৎ তেওঁলোকৰ স্বাস্থ্যৰ যেনেধৰণে চিকিৎসা কৰিব লাগে তেনেধৰণে চিকিৎসা প্ৰদান কৰা হ'ব কিন্তু এই মুহূৰ্তত আমি আপোনালোকক জনাই আছোঁ যে দেশৰ এখনৰ পিছত আন এখন ৰাজ্য এনেধৰণৰ কঠোৰ সিদ্ধান্ত ল'ব লগা হৈছে ৰাজ্য চৰকাৰে ইতিমধ্যে কিছুমান ক্ষেত্ৰত বাধ্যবাধকতামূলক কৰিছে যে 10 জানুৱাৰীলৈকে কিছুমান কভিড প্ৰট'কল বান্ধি দিছে তেওঁলোকে কৈছে যে হোটেল ৰেষ্টুৰেণ্ট বা অন্যান্য যিসমূহ তেনেধৰণৰ য'ত মানুহ সমাগম হ'ব পাৰে সেই সমাগম হোৱা অঞ্চলসমূহত 50% অধিক ব্যক্তি সমাগম হ'ব নোৱাৰিব তাৰপিছত ৰাজহুৱা স্থান ইত্যাদিসমূহত তেওঁলোকক ভিৰ কৰিবলৈ কোৱা নাই আৰু ধৰ্মীয় যিসমূহ পৰম্পৰা আছে ধৰ্মীয় যিসমূহ আমি সাধাৰণ ভাষাত যিবিলাক কওঁ যে সকাম বা এনেধৰণৰ কিছুমান যিসকল ধৰ্মীয় নীতি নিয়ম আছে সেই নীতি নিয়মসমূহ তেওঁলোকে ঘৰতে পালন কৰিবলৈ তেওঁলোকক নিৰ্দেশ দিয়া হৈছে আৰু মাস্ক আৰু চেনিটাইজাৰ তেওঁলোকে ব্যৱহাৰ কৰিবলৈ কোৱা হৈছে সঘনাই হাত ধোৱা ইত্যাদি নিয়মসমূহ পালন কৰিবলৈ কোৱা হৈছে আৰু কালি উত্তৰাখণ্ড চৰকাৰে এনেধৰণৰ কঠোৰ সিদ্ধান্ত লৈছিল 31 জানুৱাৰীলৈকে বৃদ্ধি কৰি দিয়া হৈছে তাতো কভিড প্ৰট'কলসমূহ তাত কভিড প্ৰট'কল সামাজিক দূৰত্ব উত্তৰাখণ্ডত তেতিয়াৰ পৰা কোনোবা যদি তালৈ যায় বা উত্তৰাখণ্ডত যিসকল বাস কৰে তেওঁলোকে সামাজিক দূৰত্ব মানি চলিবই লাগিব শ্বপিং মলসমূহত তেওঁলোকে ভিৰ কৰিব নোৱাৰিব সমগ্ৰ ৰাজ্যখনতে বজাৰ সমাৰ দোকান সমাৰ এইসমূহ বন্ধ কৰি দিয়া হৈছে আৰু ইয়াৰ পিছত আজি এইটো শেহতীয়াকৈ নিৰ্দেশনা আহিছে যে আমি নিৰ্দেশনা পত্ৰখন আপোনালোকে দেখুৱাইছোঁ যে গভৰ্ণমেণ্ট অফ মহাৰাষ্ট্ৰত তেওঁলোকে লিখিছে যে 31 জানুৱাৰীলৈকে লকডাউন বৃদ্ধি কৰি দিয়া হৈছে কিয় বৃদ্ধি কৰি দিয়া হৈছে যে ইউক্ৰেইন অৰ্থাৎ ক্ষমা কৰিব ইউকে অৰ্থাৎ ব্ৰিটেইনৰ পৰা যিসমূহ কৰোণা সংক্ৰমণ হয় সেই সংক্ৰমণসমূহ যাতে ভাৰতত পুনৰবাৰ হ'ব নোৱাৰে তাৰ প্ৰতি এনেধৰণৰ কঠোৰ সিদ্ধান্ত ল'ব লগা হৈছে কিয় সিদ্ধান্ত ল'ব লগা হৈছে যে ভাৰতত যাতে পুনৰবাৰ লকডাউন গোটেই সমগ্ৰ দেশত যাতে লকডাউন পুনৰবাৰ ঘোষণা কৰিব নোৱাৰে ইতিমধ্যে 27 মাৰ্চৰ পৰা ভাৰতত যিধৰণে লকডাউন ঘোষণা কৰিছে তাৰপিছত দেশবাসীয়ে গম পাইছিল যে লকডাউনত কেনেধৰণৰ ক্ষতি হয় কেনেধৰণৰ অসুবিধাৰ সৃষ্টি হয় চৰকাৰেও গম পাইছিল যে ভাৰতৰ অৰ্থনৈতিক কোন দিশলৈ গতি কৰে বিধ্বস্ত হৈ যায় এখন দেশৰ অৰ্থনীতি লকডাউন ঘোষণা কৰিলে কিন্তু এতিয়া তথাপিও এইবাৰ মহাৰাষ্ট্ৰ চৰকাৰে লকডাউন কমাই দিছিল অৰ্থাৎ লকডাউন নাই উঠাই দিছিল কিন্তু এতিয়া আকৌ লকডাউন সিদ্ধান্ত ল'বলগীয়া হৈছে কাৰণ নতুন কৰোণা যাতে সংক্ৰমণ হ'ব নোৱাৰে কাৰণ সৰ্বাধিক মহাৰাষ্ট্ৰতেই কভিড ভাইৰাছ পোৱা আক্ৰান্ত লোক পোৱা গৈছিল কভিডত আক্ৰান্ত লোক সৰ্বাধিক মহাৰাষ্ট্ৰতে পোৱা গৈছিল আনহাতে মহাৰাষ্ট্ৰৰ পৰা যদি কোনোবা এজন ব্যক্তিয়ে ট্ৰেইনত বা বিভিন্ন যাতায়াত কৰে তেওঁৰ প্ৰতিও মানুহে এনে দেখুৱাইছিল যে মহাৰাষ্ট্ৰৰ পৰা তেখেত আহিছে কিন্তু এতিয়াৰ পৰা তেনেধৰণৰ যাতে মহাৰাষ্ট্ৰ পুনৰ যাতে তেনে এটা দিশলৈ যাতে গতি নকৰে যাৰ বাবে মহাৰাষ্ট্ৰ চৰকাৰে এই সিদ্ধান্ত ল'ব লগা হৈছে 31 জানুৱাৰীলৈকে পুনৰবাৰ তাত পুনৰ লকডাউনৰ ঘোষণা কৰা হৈছে অৰ্থাৎ চিন্তা চৰ্চা কৰিছে যে কভিড নীতি নিয়মসমূহ মহাৰাষ্ট্ৰত এতিয়াৰ পৰা সকলোৱে মানিবই লাগিব তেওঁলোকে কঠোৰ নীতি নিয়মসমূহ মানিবই লাগিব তেওঁলোকে হাত ধোৱা বা চেনিটাইজ ব্যৱহাৰ কৰিবই লাগিব মাস্ক পিন্ধাটো তেওঁলোকে বাধ্যতামূলক কৰি দিছে আৰু বজাৰ সমাৰসমূহত ভিৰ কৰিব নোৱাৰিব শ্বপিং মলসমূহ হয়তো বন্ধ কৰাৰ হয়তো চিন্তা চৰ্চা কৰিব কিন্তু সামাজিক স্থানত যাতে ভিৰ কৰিব নোৱাৰে তাৰ প্ৰতি গুৰুত্ব দিছে মহাৰাষ্ট্ৰ চৰকাৰে পৰিমিতা হয় ধন্যবাদ পবিত্ৰ আৰু এয়া আছিল আমাৰ সতীৰ্থ পবিত্ৰ আৰু অসমতো কেনেধৰণে এক প্ৰভাৱ পৰিছে কৰোণাৰ দ্বিতীয়টো ঢৌৱে তাৰ বিষয়ে তেওঁ সবিশেষ জনালে আৰু লকডাউন পুনৰ দিবলগীয়া হৈছে কিয় এই বিষয়ে সবিশেষ জনালে গতিকে জনসাধাৰণৰ উদ্দেশ্যে আমি এই খবৰ জনাই আছোঁ আপোনালোকে সজাগ সচেতনতা অৱলম্বন কৰক সজাগ সচেতন হওক আৰু পৰিষ্কাৰ পৰিচ্ছন্নতাৰে থাকক কভিড প্ৰট'কলসমূহ মানি চলক কিয়নো পুনৰ লকডাউনৰ ঘোষণা কৰা হৈছে পুনৰ লকডাউন দিয়া হৈছে কভিড-19 যি ভয়াৱহ সংক্ৰমণৰ ৰূপ লৈছে যি ৰূপ লৈছে সেই কভিডৰ ভয়াৱহ সংক্ৰমণৰ বাবে 31 জানুৱাৰীলৈ দিয়া হৈছে পুনৰ লকডাউন আৰু মহাৰাষ্ট্ৰত দিয়া হৈছে এই পুনৰ লকডাউন বুধবাৰে মহাৰাষ্ট্ৰ চৰকাৰে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে।